Hello everyone, কি খবৰ সকলে ভালে আছে নিশ্চয় আজি মেখেলা চাদৰৰ টুকুলা এটা লৈ আপোনালোকৰ আগলে আহি গলো এইটো আৰু এইখিনিকে আপোনালোকক আজি দেখাও বুলি ভাবিছো আৰু আজি যিখিনি মই কাপোৰ দেখাম সেইখিনি প্ৰত্যেকজন কাপোৰ 2000 টকাৰ তলৰ হয় আৰু কিন্তু খুব ধুনিয়া ধুনিয়া কালেকচন এটা আছে আৰু তাকে আপোনালোকক এতিয়া দেখাও বুলি ভাবিছো তেতিয়া হলে বলো ভিডিওটো আৰম্ভ কৰো প্ৰথমতে দেখাবলৈ লৈছো এজোৰ লাইট yellow কালৰ হয় একদম লাইট yellow কালৰ হয় কিন্তু অকণমান কেমেৰাত পাতল আৰুয়ে পাতল লাগিছে কিন্তু ইমানো পাতল নহয় ইয়া আৰু গুটেই এখন মেখেলা হয় আৰু এখন চাদৰ হয় আৰু গুটেই চাদৰখনতে এনেকুৱা বুটা আছে আৰু লাইট কালাৰ লোৱা আজি যিখিনি কালেকশ্যন মই আপোনালোকক দেখাবলৈ লৈছো সেইখিনি সকলোখিনি লাইট কালাৰ হয় যেনে ধৰক পূজা ক'ৰবাত পূজা হওক বা নামঘৰে হওক এনেকুৱা ধৰণৰ ঠাইবোৰলৈ যাবৰ বাবে যাতে সুবিধা হয় তেনেকুৱা সেইবাবে এনেকুৱা লাইট কালাৰবোৰ লোৱা গৈছে আৰু এনেকুৱাবোৰ অনুষ্ঠানলৈ যাবলৈ কাৰণে ডিপ কালাৰবোৰ পিন্ধি যাবলৈ ভাল নালাগে গতিকে এনেকুৱা লাইট কালাৰৰ কাপোৰ কিছুমান আমাৰ কালেকশ্যন কিছুমান প্ৰয়োজন হয় সময় সাপেক্ষে গতিকে এই কাপোৰকেইযোৰ আনিছো আৰু নেক্সট মই কাপোৰযোৰ দেখাব লৈছো এইযোৰ লাইট কালাৰ হয় যদিও এই ৰঙা মানে এই যোনটো কালাৰটো আছে এই কালাৰটোৱে খুব মানুহক এট্ৰেক্টিভ কৰি তোলে মোৰতো খুবেই ভাল লাগে আৰু যিসকল মোৰ ইয়াত অসমীয়া ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকেতো চিনিয়ে পাই যাব কাপোৰখিনি বাকীসকলৰ কাৰণে অকণমান থাকিল আৰু কেনেকুৱা লাগিলে সকলোৱে কমেণ্ট কৰি জনালে ভাল লাগিব আৰু এয়া এখন মেখেলা আৰু চাদৰখনতো এনেকৈ সৰু সৰুকৈ গোটেই চাদৰখনতে এইবোৰ গোটা বচা আছে গতিকে এইযোৰ দুযোৰ হৈ গ'ল কাপোৰ আৰু প্ৰত্যেকযোৰ কাপোৰতে ব্লাউজ পিচটো আছে আজিকালি ব্লাউজ পিচ সকলোতে থাকেই আৰু নেক্সট কাপোৰযোৰ হৈছে এইযোৰ আৰু চব এইবোৰ বেলেগ বেলেগ প্ৰত্যেকযোৰ কাপোৰে অৱশ্যে বেলেগ বেলেগ হয় মানে ফুল বা কোৱালিটি বা সেই সকলোখিনি কথা কৈছোঁ আৰু এইযোৰ কাপোৰ অলপ গ্ৰীণ আৰু ব্লেকত আছে মাজত গুণা আছে গল্ডেন কালাৰ আৰু এইখন মেখেলা হয় মেখেলাখনৰো এয়া বুটা আছে মাজতো আঁঠু ওপৰলৈকে বুটাখিনি পৰিব তাৰপাছত এইখন হ'ল চাদৰ আৰু চাদৰখনৰ যিটো পাৰিটো আছেই বাৰু তাৰপাছত গোটেই গাটোতে এনেকুৱা সৰু সৰু ক'লা সেউজীয়া ব্লেক গ্ৰীণ এনেকুৱা বুটাবোৰ আছে গতিকে খুবেই ভাল লাগিছে দেখিবলৈ আৰু খুব কোমল হয় আৰু গৰম ঠাণ্ডাটো বাৰু কথাই নাই আৰু গৰমতো খুব কমফৰ্টেবল হ'ব কাপোৰযোৰ পিন্ধিবলৈ কাৰণে গতিকে সেয়া দুযোৰ হৈ গ'ল তাৰপাছত অকণমান ডিপ চাই পেলাই এইযোৰ অনা গৈছে আৰু মোৰ এই ব্লু কালাৰটো স্পেচিয়েলি খুব ফেভৰেট হয় কিন্তু বৰ্তমান এই কাপোৰযোৰ যে দেখাইছে মোৰ বাৰু নহয় বোৱাৰী ভাগৰ হয় তাৰ কাৰণে অনা হয় আৰু এইযোৰ কাপোৰ এযোৰ আৰু এইবোৰ মোৰ সৰু সৰু বুটা আছে গোটেই এইখন চাদৰ হয় চাদৰ এখন আচলটো আৰু গোটেই চাদৰখনতো মাজে মাজে এনেকুৱাবোৰ বুটা আছে মোৰ ব্যক্তিগতভাৱে সৰু সৰু মই বুটাবোৰ খুব ভাল পাওঁ সৰু সৰু এনেকুৱা ফুল হওক বুটা হওক যিয়ে নাথাকক সৰু সৰু হ'লে ভাল পাওঁ মই সকলোৰে পচন্দবোৰ বেলেগ বেলেগ আৰু ডাঙৰ ডাঙৰো আছে কিছুমান পোৱা যায় মোৰ কিন্তু সৰু সৰুবোৰহে পচন্দ হয় মানে পটককৈ চকুত লাগে গতিকে এইযোৰ মেখেলাখনেয়া আৰু এইখিনিলৈকে বুটাবোৰ আছে বুটাটো আৰু এটা পাৰি আছে আৰু চাপৰ মানুহ হ'লে আঁঠুলৈকে পাব আৰু ওখ মানুহ হ'লে অকণমান তলত থাকিব বুটাখিনি সেয়াই এযোৰ হ'ল ডিপ ব্লু তাৰপাছত আৰু এযোৰ আছে এইযোৰ অকণমান লাইট হয় ছাইডত পিংক আছে আৰু ছোৱালী মানুহ বোৱাৰী মানুহ এইসকলৰ বাবে পিংকটোতো ফেভৰেট হয় আৰু পিংক ভালেই লাগে তাৰপিছত ইয়াত এইখন হ'ল মেখেলা আৰু ইয়াত ব্লাউজ পিচ সকলোতে আছে ক'বলৈ প্ৰয়োজনেই নাই এইখন মেখেলা আৰু এইখন মেখেলাখনত চব মোৰ যিমানবোৰ কাপোৰ দেখিব এইবোৰ চব সৰু সৰু বুটা মই মানে দোকানলৈ যেতিয়া কাপোৰ কানি এনেকৈ কিনিবলৈ যোৱা যায় মই সৰু বুটাবোৰে মোৰ চকুত পৰে আৰু এয়া একেই এইখন চাদৰ আৰু এয়া চাদৰ গোটেই বুটাবোৰ আছে আৰু কাপোৰটো খুব ধুনীয়া কোমল হয় সেয়াই আৰু তাৰপাছত আছে দুখন শেষত দুখন চাদৰ আছে এইখন একেবাৰে চিম্পুল মই ঘৰত ল'বৰ বাবে কেতিয়াবাতো প্ৰয়োজন হয় ঘৰত পিন্ধিবৰ বাবে আছোঁ সেইবোৰ আছোঁ পৰা এনেকুৱা চাদৰ আনিছোঁ দুখন এখন ব্লু কালাৰ এখন হ'ল ৰেড কালাৰ
আৰু হেয়াই আৰু আজি মই মেখেলা চাদৰৰ কালেকশ্যনখিনি আপোনালোকক দেখাবলৈ মন গ'ল, গতিকে দেখালোঁ। কেনেকুৱা পালে জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ মাজত। তেতিয়াহ'লে পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলোৱে ভালে কুশলে থাকক। তাৰে আশাৰে আজিলৈ আহিছোঁ, ধন্যবাদ।